ধেমাজি বৰদলনি অঞ্চলৰ চৈৰাংপানীৰ এজন সাধু কুমাৰ খেতিয়ক। ধেমাজি জিলাৰ অন্তৰ্গত বৰদলনি চৈৰাংপানীৰ এজন সাধু কুমাৰ খেতিয়ক। নামে যাৰ পৰিচয় সেইজনেই হৈছে প্ৰদীপ বৰ্মন। প্ৰায় 15 বিঘা মাটিৰে পৰিপূৰ্ণ তেখেতৰ বাৰীখনত নাই কি প্ৰায় 500 জোপা তামোল। তামোলৰ সমান্তৰালভাৱে গছে প্ৰতি 300 জোপা চোক গছ, প্ৰায় 30 জোপা নাৰিকল, বৃহত্তৰ বামনী বাৰী, কৌশিকা, অমিতা, পিঠে, শাক পাচলি, প্ৰায় 10 বিঘা খেতি মাটি, মুঠতে চালে চকুৱা, বৰ্তমান সময়ত দেখুৱাই হয় 2 লাখ ছবি। বছৰ 2 লাখ টকা, তামোল 1.5 লাখ টকাৰ ধান, 7 হাজাৰ টকাৰ বাঁহ। ইয়াৰ উপৰি বাৰীত উপলব্ধ অন্যান্য শাক পাচলিৰ পৰা বৰ্তমানে 65 লাখ টকা কৰে। উল্লেখযোগ্য যে আদৰ্শজনে ধেমাজি জিলাৰ কৃষি বিভাগৰ পৰা পুৰস্কৃত হৈছে যদিও বৰ্তমান সময়ত তেওঁ কোনোধৰণৰ চৰকাৰী পুঁজিলৈ আশা নকৰি নিজৰ বাৰীখনকে উপাৰ্জনৰ পথ হিচাপে বাছি লৈছে। গছ আছে সদ্যহতে আমাৰ তামোল আছে 500 জোপা, তাৰপৰা নাৰিকল 25 জোপামান আছে, তাৰপৰা চোম আছে 300 জোপামান, তাৰ উপৰি আম, কঁঠাল, লেটেকু, আপোনাৰ জামু, এনেকৈ আছে আৰু গছ। গোটেইখিনি আপুনি নিজে ৰোৱা? নিজে ৰোৱা। বাৰীখন মুঠ মাটি কালি কিমান আছে? মুঠ মাটি কালি 18 বিঘা আছে। ধেমাজিৰ পৰা জ্যোতি ৰঞ্জন গগৈ, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।